তো বন্ধুসকল নমস্কার নতুন এটা ভিডিওলৈ পুনৰবাৰ আমাৰ ইউটিউব চেনেল শেখৰ জেট লৈ স্বাগতম আপোনালোকক আৰু আজি মোৰ লগত আছে কুমাৰ ছেত্ৰী হাইতি নিছিনা তো আজি কুমাৰ আৰু মই আমি গৈ আছো এটা ফুটবল খেল লৈ আৰু কুমাৰে কোৱাছেন দুই এখন এই ফুটবল খেলটোৰ বিষয়ে আমি এতিয়া যাত্ৰা আৰম্ভ কৰিছো আদাবাৰী টি ষ্টেটলৈ আমাৰ ৰাঙাপাৰা সমষ্টিৰ প্ৰয়াত বিধায়ক ৰাজেন বৰঠাকুৰ দেৱৰ সোঁৱৰণিত আমাৰ বৰ্তমানৰ বিধায়ক কৃষ্ণ কমল তাঁতী ডাঙৰীয়াৰ উদ্যোগত এখন প্ৰাইজ মানি প্ৰতিযোগিতা ফুটবল প্ৰতিযোগিতা হৈছে তাৰে খেলৰ শুভাৰম্ভণিৰ বাবে আমি নিমন্ত্ৰণ আমাক দিছে সেই খেলতে আমি উপভোগ কৰিবলৈ আৰু অংশগ্ৰহণ কৰিবলৈ গৈ আছোঁ আমি বৰ্তমান যাত্ৰাৰ পথত আৰু আমাৰ শেখৰ দা মোক খুব মৰমৰ দাদা জ্যেষ্ঠ যিহেতু তেখেতৰ লগত আজি গৈ আৰু তেখেতৰ ভিডিঅ'ৰ লগত জড়িত হৈ সময় তেখেতৰ শ্ৰোতা দৰ্শকক লগ পাম চাগে আৰু আগন্তুক দিনত এনেকৈ আমি ভিডিঅ' বনাই যাম দাদাৰ লগত থাকিম কেতিয়াবা চাব ভাল ভিডিঅ' ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰি দিব এটক ৰাজেন বৰঠাকুৰ এক্স এম এল এ তেখেত ঢুকাল তো তাৰ স্মৰণীৰে ফুটবল খেল প্ৰতিযোগিতাটো পাতিছে আৰু সমষ্টিভিত্তিক পাতিছে ডাঙৰকৈ পাতিছে প্ৰাইজ মানি ফাৰ্ষ্ট প্ৰাইজ 1 লাখ এণ্ড ছেকেণ্ড ৰাণাৰ্ছ আপ 50,000 তো সেয়েহে আমি আজি এই ফুটবল খেলত গৈ আছোঁ আৰু গৈ থকা অৱস্থাত দুই এটা দৃশ্য দেখুৱাইও যাম আপোনালোকৰ বাহিৰত তো আমি বাগানত বসবাস কৰোঁ যিহেতু বাগানৰ দৃশ্যই দেখি পাব আপোনালোকে তো যি কি নহওক আগলৈ এনেকুৱা ভিডিঅ' দি থাকিম আমাৰ কুমাৰৰ লগত বন্ধুসকল চাই যাওকচোন বাহিৰৰ দৃশ্য কি ধুনীয়া চাওক কি ধুনীয়া ৰাস্তা নতুনকৈ বনাইছে আমাৰ দিয়া ৰাস্তা ধুনীয়া তেজপুৰ ৰঙাপাৰা ৰাস্তা হয় আৰু বৰ্তমান আমি গৈ আছোঁ বালিপৰাৰ ওচৰৰে বাগান এখনত তো বন্ধুসকল এয়া আমি এতিয়া আমাৰ লগৰ আৰু দুজনমানক উঠাম তো পালোঁ এতিয়া ৰাস্তাত আৰু লগৰ কেইজনমান ৰখি আছে তেখেতসকলকো চিনাকি কৰাই দিম আৰু আমাৰ কুমাৰ ভাইটিয়ে চলাই আছে গাড়ী খুব ধুনীয়া ড্ৰাইভ শ্ল' ড্ৰাইভ লং লাইভ ধুনীয়াকৈ চলাই ভাল লাগে এনেকৈ ফূৰ্তি কৰি যাব পাৰে ভাল লাগে এইবুলিয়েই ব্লগ এটা দিওঁ বুলি ভাবিলোঁ আৰু এইয়া আমাৰ আগৰ চেঁচা এতিয়া চেঁচা পালোঁ তো চেঁচাত আমাৰ লগৰ এজন ৰখি আছে এয়া বন্ধুসকল আমাৰ বিজয় জাতি আমাৰ বন্ধু আমি আজি গৈ আছোঁ ফুটবল খেলত বিজয় এয়া আমি যাত্ৰাৰ পথত বন্ধুসকল এতিয়া আমাৰ বাকীখিনি ব্লগিং আমাৰ কুমাৰে কৰিব যিহেতু মই ড্ৰাইভ কৰি আছোঁ অলপ সময় কম হৈছে স্পীডত গৈ আছোঁ বাকীখিনি আমাৰ কুমাৰে কৰিব বন্ধুসকল যিহেতু শেখৰ দাৰ ইউটিউব চেনেলৰ লগত আজি জড়িত হৈছোঁ আৰু চাগে এই চেনেলটো চাগে প্ৰথমবাৰৰ বাবে মোক দেখা পাইছে তেখেতৰ লগত আজি যথেষ্ট বহুদিনৰ আগৰ পৰা তেখেতৰ লগত চা চিনাকি সম্পৰ্ক আৰু বৰ্তমান লগতে ওচৰতে থাকোঁ আৰু আজি আমি প্ৰস্থান কৰিছোঁ ফুটবল খেল এখনলৈ আপোনালোকক আগতে আমি জনালোঁ এয়া আমাৰ লগত আমাৰ ভাতৃপ্ৰতিম বিজয় তাঁতী আছে তেখেতক আমি পিছ ছাইডত বহুৱাই ৰাখিছোঁ যিহেতু আমাৰ সুখ সন্মানে তেখেতক বহিব দিছোঁ আৰু দুআষাৰমান তেখেতো কওক খেলটোৰ লগত জড়িত কথা কিছুমান নমস্কাৰ বন্ধুসকল আজি আমাৰ ৰাঙাপাৰা সমষ্টি হয় প্ৰয়াত ৰাজেন বৰঠাকুৰ সোঁৱৰণিত এটা ফুটবল খেল অনুষ্ঠিত কৰা হৈছে আমি আলহী হৈ আছোঁ আৰু যিহেতুকে আজি ফুটবল খেলখন আমি ইনগ্ৰেশ্যন কৰিব গৈ আছোঁ তাত আমাৰ দায়িত্ব আছে ধন্যবাদ বিজয় তাঁতী ডাঙৰীয়াক ইতিমধ্যে আমি স্থানৰ বালিপাৰাত আমি দুজন বন্ধু আকৌ পালোঁ আমাৰ বন্ধু দুজন তেখেতসকলক পৰিচয় কৰাই দিছোঁ নমস্কাৰ সজন কৰ্মকাৰ নমস্কাৰ জিনুজ গড় তেখেতসকলেই যিহেতু আমি আপোনালোকক জনাইছোঁ প্ৰয়াত ৰাজেন বৰঠাকুৰ দেৱৰ কৰণ যি ফুটবল খেল আয়োজন কৰা হৈ আছে তেখেত দুজন তেখেত তিনিজন দায়িত্বত আছে আৰু তেখেতসকল সেই খেললৈ বুলি ৰাওনা দিছোঁ লগতে আমিও আছোঁ শেখৰ শেখৰ দা ড্ৰাইভিং
লাইক এন্ড শেয়ার এন্ড সাবস্ক্রাইব করে বলে কই দিব হয় সকলকে অনুরোধ জানাইছো যেহেতু আমার চ্যানেল তো সাবস্ক্রাইব করে দিব আর সকলকে সমর্থন করে আমার চ্যানেল আজ বাড়ি যাই এটা আমি আশা এ আমি আমার খেলার স্থানলৈ আগবাঢ়িছো আর অন্তে সময় পাছতে আমি পামি বন্ধু সকল এয়া আমি এতিয়া ফিল্ডত আহি পালোঁ আৰু দুইটা দলৰ খেলুৱৈসকলক দেখুৱাই দিছোঁ এবাৰ আৰু ফিল্ডটো খুব পানী হৈছে বাৰিষা ছিজন তো অলপ অসুবিধা হ'ব খেলাত তথাপি যি কি নহওক খেলটো খেলিবই লাগিব আৰু এতিয়া চিনাকি পৰ্ব চলি আছে এয়া সকলোৱে ইয়াতে থিয় দি কিনে সকলোৰ লগতে চিনাকি পৰ্ব আৰু দুই এষাৰ খেলৰ বিষয়ে ভাতৃত্বমূলক যাতে বজাই ৰাখি খেলে সকলোৱে সেই বিষয়ে অলপ আলোচনা কৰিছে মই সকলোকে সম্ভাষণ জনাইছোঁ আৰু পোনপ্ৰথমে মই খেলুৱৈসকলক লৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমি জানো যে ৰঙাপাৰা বিধানসভা সমষ্টিৰ বৰ্তমানৰ মাননীয় বিধায়ক কৃষ্ণসমৰ কাশীদেৱৰ যুগত ৰঙাপাৰা সমষ্টিভিত্তিক হ'বলৈ আৰম্ভ হৈছে পোনপ্ৰথমে মই দুয়োখন দলৰ দলপতিক শুভেচ্ছা জনাইছোঁ বন্ধুসকল এয়া চাওক দুইটা দলৰে খেলুৱৈসকল চিনাকি পৰ্ব চলি আছে এতিয়া দুইটা দলৰে খেলুৱৈসকলক সকলোকে শুভেচ্ছা থাকিল ভাতৃত্বমূলক বজাই ৰাখি সকলোৱে যাতে খেলে আৰু আগলৈ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ সকলোকে এয়া বহুদিনৰ পিছত লগ পালোঁ আমাৰ লগৰ এজন খুব ভাল লাগিছে লগ পাই বন্ধুসকল খেল ইতিমধ্যে আৰম্ভ হৈছে খুব ধুনীয়া খেলিছে দুয়োটা দলে অলপ বৰষুণ হৈছে যদিও খেলুৱৈসকলে ধুনীয়াকৈ বৰষুণৰ মাজতে খেলিছে আৰু পানী জমা হৈছে অলপ অসুবিধা পাইছে তথাপি খুব ধুনীয়াকৈ দুয়োটা দলে খেলিছে আৰু আশা কৰিছোঁ যাতে প্ৰত্যেকজন প্লেয়াৰে একোটা একোটাকৈ ভাল খেলুৱৈ ৰূপত ৰূপান্তৰিত হয় আৰু নিজৰ জেগাৰ লগতে অসম তথা ভাৰতবৰ্ষ যাতে সুনাম অৰ্জন কঢ়িয়াই আনিব পাৰে তাৰ বাবে আশা ৰাখিছোঁ আৰু শুভেচ্ছা দিছোঁ সকলোকে সঁচাকৈ খুব ধুনীয়া খেলিছে পানীৰ মাজতো তো বন্ধুসকল এয়া এতিয়া আমি খেল সমাপ্ত কৰি আহিলোঁ বৰ্তমান অলপ গাড়ীত তেল ভৰাই লওঁ আৰু তেল ভৰাবলৈ ডিপুত সোমাইছোঁ তো ভাল লাগিল আজি খেলটো চাই নে কি কোৱা তোমাৰ ইতিমধ্যে আমি খেল উপভোগ কৰি বালিপাৰাত আমি এতিয়া উপস্থিত হৈছোঁহি এতিয়া ৰঙাপাৰা হৈ আমি আমাৰ ডিব্ৰুগড় দুৰুঙলৈ যাম আৰু ইতিমধ্যে খেল উপভোগ কৰি খুব ভাল লাগিল আৰু যিহেতু আজি খেলটো দুইটা এটা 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 পঞ্চায়তৰে হয় আৰু আজি ছিলেকশ্যন হিচাপে হৈছিল খেলটো ইয়াৰ মাজত ছিলেকশ্যন হৈ যি সমষ্টিভিত্তিক যিটো খেলা হৈছে তাতে পাৰ্টিচিপেট কৰিব পাৰিব সেয়ে আজি খেলটো খুব ভাল হৈছে আৰু কেইটামান খেলাৰ পিছত ছিলেকশ্যন হৈ কিনে প্ৰত্যেকটো জিপি ৱাইজত এটা দল গঠন হ'ব আৰু এই দলে গৈ কিনে এই যিটো সোঁৱৰণী ৰাজেন বৰঠাকুৰদেৱৰ সোঁৱৰণীত যিটো প্ৰতিযোগিতা হৈছে তাত অংশগ্ৰহণ কৰিব পাৰিব বন্ধুসকল আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ খেলটো চাই বহুত ভাল লাগিল ধন্যবাদ